সকলোলৈকে দিৱালী আৰু কালী পূজাৰ শুভেচ্ছা জনালোঁ। ভিডিঅ'টো দিয়াত অলপ দেৰি হ'ল, বেয়া নাপাব। আমি গাঁৱৰ ঘৰলৈ আহিলোঁ। আহিয়েই গধূলি সময়ত কলপুলি দুটা পুতিলোঁ। চুম্পীয়ে চাকি বন্তি জ্বলালে আৰু সন্ধিয়াটো একদম পোহৰ হৈ পৰিল। দিৱালী হৈছে পোহৰৰ উৎসৱ, আমি সকলোৱে জানোৱেই। সেইকাৰণে আমি ঘৰখন দিৱালীৰ দিনা পোহৰাই থ'ব লাগে। দিৱালী এইবাৰ গাঁৱৰ ঘৰটো মানিলোঁ আৰু ভাড়াঘৰটো মানিলোঁ। এয়া হৈছে ভাড়াঘৰ দিৱালী। নাই খুজি তো খুজি আগুয়া পিছুয়া ঘাটতে হবা উধা তো খায়া হে রঙ শুয়া হে পা দিৱালী বুলি এনেই অলপ ফূৰ্তি কৰিলোঁ আৰু ভাড়াঘৰৰ ভণ্টী এজনীয়ে ফটকা ফুটাবলৈ ভয় কৰে। তাই ফিৰফিৰি জ্বলালে চুম্পীৰ লগত দিৱালী বুলি। আৰু আমাৰ দেৱালী কেনেকৈ পাৰ হ'ল আৰু।